সৌভাগ্যাংগী হল ইয়াৰ জ্ঞানৰ মন্দিৰ প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঐশ্বৰীয় বিশ্ববিদ্যালয় প্ৰাংগণত দেখাইছোঁ। ইয়াৰ আমাৰ দাদীমাই আছিলে ব্ৰহ্মকুমাৰী ঐশ্বৰীয় বিশ্ববিদ্যালয়ৰ মাতৃস্বৰূপ। তেওঁ জ্ঞান পোহৰাইছিল, কিছুদিনৰ পিছতে পৰগামী হৈছে। এই মন্দিৰৰ এইটোৰ বা গ্লোজত ক্লাছ লয় তেখেতে, তেনেধৰণে ক্লাছ লয়। ক্লাছ লোৱা চৌহদলৈ আহিছোঁ। এই বাবা দাদীমা আছে আমাৰ এই বেহেন্দীৰ পৰা। আপুনি আমাৰ ভাই বেহেনসকলক কেনেধৰণে জ্ঞান দিয়ে অকণমান ক'ব নেকি? আমি সাতদিনৰ কোৰ্চ কৰাওঁ। প্ৰথম লেচন আত্মাৰ বিষয়ত কওঁ। সাতদিনৰ লেচন কোৰ্চ কৰাই তাহাঁতকে লাষ্টতে মেডিটেশ্যন শিকাওঁ। কেলেকি যেতিয়া গম নাপালে কাহিনী মেডিটেশ্যন কেনেকৈ কৰিব, মেডিটেশ্যন কৰাবৰ কাৰণেহে মই সাতদিনৰ কোৰ্চ দিওঁ। মেডিটেশ্যন দ্বাৰাই আপোনাৰ ডিপ্ৰেশ্যন টেনশ্যন গুচি যায়, নাইকিয়া হৈ যায়। সেইকাৰণে তাহাঁতকে সাতদিনৰ মেডিটেশ্যনটো কৰিব লাগিব। আপোনাৰ ইয়াতে কিমান ষ্টুডেণ্ট ক্লাছ লয় আপোনাৰ ইয়াতে ৰাতিপুৱা গধূলি? এতিয়াতো আমাৰ ষ্টুডেণ্টো আছে আৰু তেনেকুৱা 70 আছে। এতিয়া একেলগতে বহাই কৰিবলৈ নোৱাৰোঁ, 10-12 এনেকুৱা আহে আৰু ক্লাছ কৰে। তেনেকৈ ক্লাছটো সৰু আছে, তাৰ কাৰণে চবকে একেলগত বহাবলৈ নোৱাৰোঁ। আপোনালোকৰ ইয়াৰ বাহিৰতো টাউনৰ মাজতো এটা চেণ্টাৰ আছে নহয় জানো? তাতো সেনেকৈ চলাওঁ আমি। হয়, আমাৰ বোকাখাটৰ ৰাইজৰ পৰা আপুনি কেনেধৰণৰ সহায় সহযোগ পাইছে? ভালেই পাইছোঁ আৰু। আপুনি যেনেধৰণে ধৰক এতিয়া কৰোণা মহামাৰী আহিছে, এই কৰোণা মহামাৰীৰ ক্ষেত্ৰত সৰ্বসাধাৰণ ৰাইজক আপোনাৰ ফালৰ পৰা কি বাৰ্তা প্ৰেৰণ কৰিব? সবকে সেইটোৱে ক'ম কি হাত ধুলাই কৰিব লাগে, আৰু হাত ধুলাই চাফ চিকুণটো ৰাখিব লাগে, ঘৰতো চাফ চিকুণ কৰি ৰাখিব লাগে, আৰু মাস্ক পিন্ধিব লাগিব, আৰু ঘৰত থাকিব লাগিব, একেলগত বহিবলৈ নালাগে, দৌৰি বনাই পেলাই ৰাখিব লাগিব। যোনটো মানে কৈছে চৰকাৰে ইমান দিছে আমাক চাপৰ্ট, সেইটো নিয়মটো পালন কৰিব লাগিব। আমাৰ কাৰণেই কৰিছে আৰু। আপোনাৰ এইটো ক্লাছৰুম আমি দেখিলোঁ, ধন্যবাদ জনাইছোঁ ক্লাছৰুম। আপুনি যিটো মেডিটেশ্যন কৰা কথা আছে, যিটো ধ্যানৰ মন্দিৰ বুলি ক'ব লাগিব, মেডিটেশ্যনৰ কথাটো আমাক অকণমান দেখাব নেকি? কাৰণ আমাৰ এই ইউটিউব চেনেলটোৰ প্ৰায় 700 মানুহ আমাৰ সদস্য এতিয়া চাই আছে আৰু শ্বেয়াৰ কৰিবলৈ কৰা হ'ব বা প্ৰেৰণ কৰা হৈ আছে। এই ক্ষেত্ৰত আপোনাৰ মেডিটেশ্যন বিভাগটো আপুনি দেখুৱাই দিব কাৰণে অনুৰোধ জনাইছোঁ। ক্লাছৰুম হয় অকণমান বেণ্ড হওক।